নমস্কাৰ দৰ্শকসকল মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি উপস্থিত হৈছোঁহি দিখৌমুখত দিখৌমুখ কলেজত ইয়াৰ আমাৰ যিটো আগৰ যিটো ভিডিঅ' আমি যি মণিপুৰী দুৱাৰৰ যিটো ভিডিঅ' আপোনালোকে দেখিবলৈ পাইছিলে সেই ভিডিঅ'টোৰ পিছতে সেই ভিডিঅ'টো আমি শ্বুটিং কৰি আহি দিখৌমুখ কলেজলৈ আহিলোঁ আৰু এইখন কলেজতে মই এসময়ত অধ্যয়ন কৰিছিলোঁ আৰু এখেত হৈছে আমাৰ প্ৰশান্ত ভট্টাচাৰ্য এখেত হৈছে গ্ৰন্থাগাৰী আৰু এখেতে আগতে আমাক যথেষ্টখিনি সহায় কৰিছিলে আমাৰ বিশেষকৈ গ্ৰন্থ অধ্যয়নৰ ক্ষেত্ৰত আৰু মই যিটো আজি যি অৱস্থালৈ আহিছোঁ প্ৰশান্ত দাৰ যথেষ্ট অৱদান আছে তেখেতে আমাক এই যিখিনি কিতাপ অধ্যয়নৰ কাৰণে বা মই যেতিয়া কিতাপ পঢ়িছিলোঁ পঢ়োঁতে প্ৰশান্তই কিতাপখন পঢ়িছিলোঁ নাই তাৰ মানে পৰীক্ষা কৰিবৰ কাৰণে তেখেতে কৈছিলে যে তুমি মোক কিতাপ পঢ়িবই এখন টোকা দিব লাগিব কাৰণ মই দিনে চাৰিখন পাঁচখন কিতাপ লৈ যাওঁ আকৌ ঘূৰাই দিওঁ আপোনাৰ চাগে বিশ্বাস নহয় বিশ্বাস নহয় তেওঁ কৈছে যে এটা তুমি কিতাপখনৰ বিষয়ে মোক টোকা দিব লাগিব তেতিয়াহে তোমাৰ বেলেগখন কিতাপ দিম আৰু আমি তেনেকৈ কিতাপখন খৰচি মাৰি পঢ়ি মই টোকা দিছিলোঁ আৰু সেই টোকাটোৰ পিছতেই মই গ্ৰন্থ সমালোচনা কৰিবলৈ শিকিছিলোঁ গতিকে প্ৰশান্তদাক আজি মই এই সুবিধাতে মই ভিডিঅ'টোত তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰশান্তদা আৰু আমাৰ চেনেললৈ মই স্বাগতম জনাইছোঁ আৰু দৰ্শকসকল আমি আজি মগলৌ পুখুৰী পাৰত উপস্থিত আছোঁ মগলৌ পুখুৰী পাৰতে কলেজখন আছে আৰু এই মগলৌ পুখুৰী এই অঞ্চলটোৰ আমি আজিৰ ভিডিঅ'টোত তাৰ ইতিহাস ক'বলৈ যত্ন কৰিম আহক আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ দৰ্শকসকল আমি এতিয়া এই দিখৌমুখ কলেজৰ বাট চৰাইদি আমি সোমাই গৈ আছোঁ আমি প্ৰৱেশ কৰি আছোঁ আৰু আমি গৈ গৈ এই আপোনালোকে দেখিবলৈ পাইছে এইটো মগলৌ পুখুৰী আৰু ইয়াৰ পানীবোৰ খুব সুন্দৰ স্ফটিকৰ দৰে ইয়াত গছৰ ছাঁবোৰ পৰি থকা আপোনালোকে দেখিবলৈ পাইছে বিৰাট বিতুপন লাগিছে এইটো অতি নান্দনিক দৃশ্য দেখিবলৈ খুব ভাল লগা আৰু এই পুখুৰীটোৰ লগত বিভিন্ন ইতিহাস জড়িত হৈ আছে এই পুখুৰীটোৰ লগত কি ধৰণৰ ইতিহাস আছে এই কথাবোৰ আমাৰ আজিৰ ভিডিঅ'টোত আপোনালোকক জনাবলৈ যত্ন কৰিম আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব এই আমি গৈ আছোঁ কলেজলৈ আমাৰ কলেজখন এই মগলৌ পুখুৰীটোৰ পাৰতে অৱস্থিত আৰু যিটো মগলৌ পুখুৰী এই মগলৌ পুখুৰীৰ লগত অসম ইতিহাসৰ বিভিন্ন ঘটনা জড়িত হৈ আছে বিশেষকৈ ইয়াত কুৰংগ নয়নীৰ কথা জড়িত হৈ আছে কাৰণ এই পুখুৰীটো কুৰংগ নয়নীয়ে খন্দাইছিল আৰু ভট্টদা আপুনি এই পুখুৰীটোৰ বিষয়ে আপুনি কি ধৰণৰ কথা জানে এইটো আচলতে কি আমাৰ সময়ত মানে ৰজাসকলৰ যেতিয়া মানে যুদ্ধ বিগ্ৰহ হয় কোনোবা এজন ৰজাই যে কোনোবা এজন এখন ৰাজ্যৰ মানে হেৰিয়ক কলতীয়া কৰিলে তেতিয়া সন্ধি হিচাপে এগৰাকী ছোৱালী দি পেলাই ৰজালৈ তেতিয়া মানে সন্ধি স্থাপন কৰে তেনেকৈ মোগলো জীয়েক মোগলো মানে মণিপুৰী ৰজা মোগলৌ মানে আচলতে পানী কিন্তু মোগলৌ ৰজাৰ জীয়েকক পুখুৰীটো দেখা পাইছোঁ মোগলৌ ৰজাৰ জীয়েকক মানে আমাৰ ৰজালৈ বিয়া দিলে আৰু তেতিয়াৰ পৰা তেওঁলোকৰ লগত সম্পৰ্ক স্থাপন হ'ল প্লাছ মানে মগলৌ ৰজাৰ জীয়েকৰ নামত পুখুৰীটো খান্দিলে মানে স্মৃতি ৰক্ষা কৰিবৰ কাৰণে তাৰপিছত কি হ'ল ইয়াতে এতিয়া বিভিন্ন ধৰণৰ মংসতি গৰুখুটি আছিলে সেইবিলাক উঠাই পেলাই পিছত কলেজ এখন প্ৰতিষ্ঠা কৰা কলেজ প্ৰতিষ্ঠা কৰা হ'ল এতিয়া আপুনি এটা কওকচোন এই যি মগলৌ মানে ৰজা যি জীয়েক কুৰংগ নয়নী মই কুৰংগ নয়নীৰ বিষয়ে অলপ আপোনালোকৰ ভিডিঅ'টোৰ পিছৰ পৰ্যায়ত আমি ক'ম মই তাৰ মণিপুৰৰ মানুহখিনি ইয়ালৈ বৰ্তমান আহে নেকি তেওঁলোকৰ বংশধৰ মাজে মাজে আহে এতিয়া আমাৰ শিমলুগুৰিটো আছে তেওঁলোকৰ বংশধৰ হয় শিমলুগুৰিত আছে মাজে মাজে আহে তেওঁলোকে আমাৰ অধ্যক্ষ ফাউণ্ডাৰ যিজন আছিল আমাৰ হৰণভূঞা ছাৰ শ্ৰীযুত হৰণভূঞা ছাৰৰ লগত তেওঁলোকে যথেষ্ট আলাপ আলোচনা কৰিছে ইয়াত আহি বিভিন্ন দিশ মানে তেওঁলোকে খৰচি মাৰি আলোচনা কৰিছিলে তেখেতৰ লগত আপুনি লগ পাইছে হয় লগ পাইছোঁ আৰু তেখেতসকলে ইয়াতে এটা মানে মানে অতিথিশালা পতাৰ কথা এটা কৈ আছিলে কিন্তু এতিয়ালৈকে বাস্তৱায়িত হোৱা নাই হয়তো ভৱিষ্যতে হ'বগৈ অতিথিশালা মানে কিহৰ কাৰণে ৰাইজৰ কাৰণে ৰাইজৰ কাৰণে মানে ইয়াতে মানে টুৰিষ্ট স্পট হিচাপে এই মানে ইয়াৰ স্মৃতিত বিজড়িত হেৰিবিলাক ৰাখিবৰ কাৰণে ৰক্ষা কৰিবৰ কাৰণে ভৱিষ্যতৰ দিনত মানে যাতে ৰাইজে গম পায় হা গতিকে পৰ্যটনৰ এটা থলী হিচাপে তেওঁলোকে ইয়াতে গেষ্ট হাউচ মানে বনোৱাৰ কথা মানে হেৰি কৰিছিলে ঠিক এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই হয়তো ভৱিষ্যতৰ দিনত হ'বগৈ আৰু এনেকুৱা এটা হেৰি হৈ আছে দৰ্শকসকল মই এতিয়া ইয়াৰ ইতিহাসটো ক'ব খুজিছোঁ যিহেতু যি মণিপুৰী ৰজা জয়সিংহ আছিলে জয়সিংহক মানে আক্ৰমণ কৰিছিলে মানে আক্ৰমণ কৰি জয়সিংহ ৰাজ্য লৈ লৈছিলে লৈ লোৱাৰ পিছত জয়সিংহ পলাই আহি কছাৰী ৰাজ্যত আছিলে তাৰপিছত জয়সিংহ আমাৰ আহোম ৰজাৰ কাৰেঙলৈ আহিছিলে আৰু কাৰেঙত আহি জয়সিংহই আহোম ৰজাৰ পৰা সহায় ভিক্ষা কৰিছিলে আৰু তেতিয়া আহোম ৰজাৰ সৈন্যবাহিনী পঠাই মণিপুৰলৈ পঠাই দিছিলে আৰু পঠাই দিওঁতে মই আগতে এটা ভিডিঅ'ত কৈছোঁ লতাকটা ৰণৰ বিষয়ে লতাকটা ৰণৰ কাহিনীটো আপোনালোকে যিসকলে চোৱা নাই সেই ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে সেইটো চাই ল'ব পাৰিব তথাপি মই অলপ কৈ দিছোঁ আৰু তেতিয়া আমাৰ আহোম ৰজা যেতিয়া মণিপুৰলৈ যুদ্ধ কৰিবলৈ গুচি গ'ল আহোম বিশেষকৈ আহোম সৈন্যবাহিনী গুচি গ'ল আৰু গুচি যোৱাৰ পিছত জয়সিংহই ক'লে যে বাট দেখুৱাই নিম কিন্তু জয়সিংহ আচলতে বাট হেৰুৱালে বাট হেৰুৱাই লতা কাটি কাটি এমাহ ডেৰমাহ পাৰ কৰি দিলে
পাকৈ দি আসলে আৰু ইফালে জি মণিপুৰী ৰজাই মানে মান সকলে যেতিয়া গম পালে যে মণিপুৰ ৰাজ্যত আহোম আহি আছে তেতিয়া আহোম ইমান পটাপী আছিল যে মান পলাই গুচি গ'ল আৰু জয়সিংহই হেতু দেখুৱাবগৈ নোৱাৰিলে আৰু বাট কাটি কাটি আমাৰ বহুত সৈন্য বাহিনী আহোমৰ মৰিলে আৰু মৰাৰ পিছত এতিয়া ইতিহাসত এটা বিখ্যাত হয় যে লতাকটা ৰণ বুলি যিটো বিখ্যাত ৰণ সেই ৰণখন হৈছে সেইখন ৰণে লতাৰ লগতহে আচলতে আমাৰ সৈন্য বাহিনী যুদ্ধ কৰিলে কিন্তু মান পলাই গুচি গ'ল আৰু মানসকল যেতিয়া পলাই গুচি গ'ল তেতিয়া জয়সিংহই আমাৰ স্বৰ্গদেৱলৈ এগৰাকী কুঁৱৰী কন্যা তেওঁ দিব খুজিলে আৰু তেতিয়া ইয়াত দিখৌমুখৰ যি বৰ্তমান ৰূপহীমুখ বুলি কয় তাত এখন সোণাৰী নামৰ এখন নগৰ আছিলে আৰু সেই নগৰখনতে লক্ষ্মীসিংহই আহি তেওঁ বাহৰ পাতি আছিলে আৰু তাতেই সেই কুৰংগ নয়নীক কি কয় বিয়া দিছিলে আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱাই যিটো বৰবৰুৱা তেখেতে নিজৰ তুলনীয়া জীয়েক কৰি স্বৰ্গদেৱলৈ বিয়া দিছিলে নিজ হাতে আৰু ইয়াতেই এই দিখৌমুখ অঞ্চলতে সেইটো বিয়া হৈছিলে আৰু কুৰংগনৈনীক ইয়াতে ৰখা হৈছিলে কুৰংগনৈনী মানুহগুৰি আছিলে খাটপাম আছিলে আৰু সেই কুৰংগনৈনীয়ে এই যিটো মগলৌ পুখুৰী আপোনালোকে আমাৰ পিছফালে দেখা পাইছে এই পুখুৰীটো বৃহৎ পুখুৰীটো খন্দাইছিলে আৰু মগলৌ মানে হৈছে আপোনাৰ এই মণিপুৰী ভাষাত পানী অঁ আৰু এটা ইতিহাসৰ কথা আছে এই যি মগলৌ পুখুৰী পাৰতে আগতে সৰগুৰি দেৱালয় নামৰ এখন দেৱালয় আছিলে আৰু কালক্ৰমত সেই দেৱালয়খন ইতিমধ্যে ধ্বংস পালে আৰু কোনডোখৰত দেৱালয় আছিলে আমি নাজানো মই ইয়াত কেইবাবছৰ ইয়াত যিহেতু অধ্যয়ন কৰি গৈছোঁ এই কলেজতে মই তথাপিও এই সেই কথাখিনি মানে এতিয়ালৈকে আমি বিচাৰি পোৱা নাই দেৱালয় অংশটো ক'ত আছিলে আচলতে সেই দেৱালয়খন পকাৰে নিশ্চয় সেই সময়ত বনোৱা নাছিলে ইভাগে বনাইছিলে বাৰু ভট্টদা আপুনি অৱশেষত আমাৰ দৰ্শকসকলক উদ্দেশ্যি বা মোকো আপুনি আৰু দুআষাৰ মই ক'বৰ কাৰণে অনুৰোধ জনাইছোঁ চমুকৈ ধন্যবাদ নবীন তোমাক বহুত দিনৰ মূৰত লগ পাই মোৰ বহুত ভালো লাগিলে আৰু তোমাৰ বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক মই চাই থাকোঁ তুমি এটা ভাল চৰকাৰৰ ফালৰ পৰা এৱাৰ্ডো পাইছা সেইটো কাৰণে মই তোমাক অশেষ ধন্যবাদ জানিছোঁ মই নিজেও ধন্য মানিছোঁ মই আমাৰ ছাত্ৰ ছাত্ৰীসকলকো তোমাৰ সম্পৰ্কে কৈছোঁ সেইদিনাখন পেপাৰখনো দেখুৱাইছোঁ তুমি মুখ্যমন্ত্ৰীৰ পৰা মানে বঁটা গ্ৰহণ কৰিব পাইছা আমাৰ ষ্টুডেণ্ট হৈ পেলাই তুমি ইমানখিনি আগবাঢ়ি গৈছা বহুতেই ভাল পাইছোঁ আৰু যথেষ্ট ধন্যবাদ দিছোঁ তোমাক এইটো সম্পৰ্কে হা আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলেও যাতে তোমাৰ পথেৰে পথিক হৈ পেলাই আগবাঢ়ি যায় লিখা মেলাত তেওঁলোকে হেৰি কৰে প্লাছ মানে এই বুৰঞ্জী প্ৰসিদ্ধ অঞ্চলবিলাকৰ প্ৰতি তেওঁ যেন তেওঁলোকৰ ধাউতি বাহক তেওঁলোকে এইবিলাক সংৰক্ষণৰ ক্ষেত্ৰত বা পৰ্যটনৰ ক্ষেত্ৰত যিখিনি তেওঁলোকৰ কৰণী থাকে তেওঁলোকৰ ফালৰ পৰা যিখিনি কৰিবলগীয়া থাকে সেইখিনি কৰক আৰু নবীনে আমাক সদায় এইটো ক্ষেত্ৰত সহায় কৰি যাব ইমান দিন কৰি আহিছে সেইকাৰণে তেওঁ এৱাৰ্ড পাবলৈও সক্ষম হৈছে গতিকে আমাৰ ছাত্ৰ হিচাপে আমি যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ এই সম্পৰ্কত প্লাছ মানে ইয়াত যিহেতু এখন কলেজ পাতিবলৈ হ'ল আগতে এই পুখুৰীটো গোটেই পিতেৰে ভৰি আছিলে 89 সম্ভৱ এটা বানপানী হৈছিলে 87 89 মই পাহৰি গৈছোঁ সেই বানপানীটোতে যথেষ্টখিনি পিত উঠি গ'ল ইয়াৰে বহুত ৰাইজে আহি পেলাই পিতখিনি কাটিছিলে বহুদিন কাটি আছিলে যিখিনি কাটিব শেষ কৰিব নোৱাৰিলে সেইখিনি বানপানী আহিয়ে উঠাই লৈ গ'ল তাৰপিছত পুখুৰীটো এটা চাফা হ'ল ইয়াতে এটা মানে কাছ সংৰক্ষণৰ কাৰণে ব্যৱস্থা লৈছে যথেষ্ট কাছ সংৰক্ষণ কৰি আছে ইয়াতে আৰু সৌন্দৰ্য বৰ্ধনৰ কাৰণে যিমানখিনি কৰিব পৰা যায় সেইখিনি কৰিবলৈ যত্ন কৰিছে কলেজ কৰ্তৃপক্ষৰ ফালৰ পৰা ৰাইজৰ লগতো সহযোগ কৰি আছে যথেষ্ট ৰাইজে ইয়াতে কাছ দিছেহি বাকী কাছ কণী পাৰিবৰ কাৰণেও ইয়াতে বালি চালি দি পেলাই কাছ দিব পাৰিলে দিব খুজিলে কোনোবাই দিবহি পাৰে যথেষ্ট আমি আনন্দিত হ'ম সেইটো কাৰণে আৰু যদি কোনোবাই এশ ডাখৰ ব্যক্তিয়ে দিওঁ বুলি ভাবে তাৰোপৰি কথাটো কি কলেজখনক আগবঢ়াই নিবৰ কাৰণে বা এই ঐতিহ্যপূৰ্ণ সম্পদখিনি যদি আমি সংৰক্ষণ কৰিব বিচাৰোঁ তেতিয়াহ'লে যথেষ্ট টকা পইচাৰ প্ৰয়োজন থাকে গতিকে চৰকাৰ বা ৰাইজে যদি আমাক কম বেছি পৰিমাণে সহায় কৰে এইটো দিশত তেতিয়াহ'লে আমি যথেষ্টখিনি আগবাঢ়ি যাব পাৰোঁ আৰু ভৱিষ্যতলৈ এটা খুব সুন্দৰ এটা পৰ্যটনথলী হিচাপে আমি অঞ্চলটোক দাঙি ধৰিব পাৰোঁ ৰাইজৰ আগত যথেষ্ট আমি পৰ্যটক পাম বুলি ভাবোঁ আৰু ছাত্ৰ ছাত্ৰীসকলেও যাতে এই দিশটোত বিশেষভাৱে গুৰুত্ব দিয়ে যিহেতু তেওঁলোক ভৱিষ্যতৰ নাগৰিক আজি যি ছাত্ৰ ভৱিষ্যতৰ নাগৰিক বুলি কোৱা যায় তেওঁলোকৰ যথেষ্ট কৰণীয় আছে আজি নবীনে যেনেকৈ আগবাঢ়ি গৈ আছে প্ৰজন্মৰ পিছত প্ৰজন্ম আহি থাকিব ইটো প্ৰজন্ম সিটো প্ৰজন্মলৈ বস্তুটো চেইন হিচাপে ৰাখি পেলাই অঞ্চলটোক উন্নতিৰ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বা কলেজখনকো যথেষ্ট এটা আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বা স্নাতকোত্তৰ পৰ্যায় পৰ্যন্ত লৈ যোৱাৰ ক্ষেত্ৰত এই মগলৌ পুখুৰী পাৰতে যিহেতু কলেজখন অৱস্থিত হ'ল গতিকে এই মগলৌ পুখুৰী নামেৰে কলেজখন যিমান দিনলৈকে পাৰে যিমান দিনলৈকে যিমান যুগলৈকে মানে তিষ্ঠা ৰাখিব পৰা যায় সেইটো দিশত আমি সকলোৰে সহযোগিতা কামনা কৰিছোঁ
অশেষ ধন্যবাদ নবীন। ঠিক আছে বতৰা, আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু দৰ্শকসকল, আমি একেবাৰে শেষত এটা কথা কৈ আমি ভিডিঅ'টো সামৰণি মাৰিম। আৰু সেই কথাটো হৈছে এই যি মই কুৰংগ নয়নীৰ কথা আমি কৈ আছিলোঁ, আৰু এই কুৰংগ নয়নীৰ লগত অসম বুৰঞ্জী আন এটা বিষয়ো জড়িত হৈ আছে। বিশেষত যেতিয়া মোৱামৰীয়াসকলৰ বিদ্ৰোহ হৈছিল, মোৱামৰীয়া যেতিয়া আক্ৰমণ কৰিছিল, ৰংপুৰ পুৰি চাৰখাৰ কৰি দিছিল, আৰু তেতিয়া লক্ষীসিংহক জয়দৌলত বন্দী কৰি ৰাখিছিল স্বৰ্গদেৱক। আৰু তাৰপিছত যেতিয়া আমাৰ যি বুঢ়াগোহাঁইসকল আৰু মন্ত্ৰী পাৰিষদ বিষয়াসকলে তেওঁলোকে আলচ কৰি হেৰি দিনাখনি যিদিনাখনি বিহু হৈছিলে, বিহুৰ দিনাখনি ৰাঘৱ মৰাণক আচলতে তেওঁলোকক এই সেৱা লৈ থাকোঁতে, বিহু সেৱা লৈ থাকোঁতে হত্যা কৰিছিলে। আৰু এটা কথা কথিত আছে যে কুৰংগ নয়নীয়ে পোনপ্ৰথমে আহি সেই ৰাঘৱ মৰাণক তেওঁ প্ৰথম দ্বাৰঘাটটো মাৰিছিলে। আৰু ইয়াৰ কাৰণ হৈছে কুৰংগ নয়নী আগতেতো বিবাহিতা আছিলে, কিন্তু বিবাহিতা থকাৰ পিছতো কুৰংগ নয়নীক জোৰ জবৰদস্তি কৰি ৰাঘৱ মৰাণে বিয়া পাতি লৈছিলে। আৰু দৰ্শকসকল, আমাৰ ভিডিঅ'টো আজি নিশ্চয় চাই ভাল পালে। আমাৰ ভিডিঅ'টো আজি যথেষ্টখিনি কথা আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ, ক'বলৈ যত্ন কৰিলোঁ, আৰু আপোনালোক ভিডিঅ'টোৰ পৰা নিশ্চয় উপকৃত হৈছে। আৰু যদি উপকৃত হৈছে তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোক যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আমাৰ এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব। আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ। সকলে নবীনৰ এই ভিডিঅ'টো চাব, চালে মানে নবীনো উপকৃত হ'ব, ৰাইজো উপকৃত হ'ব, আৰু আমি যথেষ্ট ইয়াত আনন্দিত হ'ম ভৱিষ্যতৰ দিনত। ধন্যবাদ।